নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছতে উত্তৰ পূৰ্বাঞ্চল তথা পশ্চিমবংগৰ ভাৰত বাংলা সীমান্তত কটকটীয়া নিৰাপত্তা ব্যৱস্থা সীমান্তত বাংলাদেশৰ অনুপ্ৰৱেশকাৰীক বাধা দিবলৈ দিনে নিশাই বিএছএফৰ পহৰা মেঘালয়ৰ ভাৰত বাংলা সীমান্তৱৰ্তী অঞ্চলত নৈশ কাৰ্ফিউ বাংলাদেশৰ পৰিস্থিতিক লৈ গুৱাহাটীত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা বাংলাদেশৰ উচ্চায়ুক্তৰ সৈতে বৈঠকত মিলিত গুৱাহাটীৰ শীৰ্ষ আৰক্ষী বিষয়া উচ্চায়ুক্তৰ অফিচত কেইবাজনো বাংলাদেশী নাগৰিকক দিয়া হৈছে আশ্ৰয় অসম আৰক্ষীৰ লোকৰ দ্বাৰা প্ৰদান কৰা হৈছে অধিক সুৰক্ষা ব্যৱস্থা দিল্লীত অসমৰ এন ডি এৰ সাংসদৰ সৈতে প্ৰধানমন্ত্ৰীৰ বৈঠক অসমৰ 14গৰাকী সাংসদৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আলোচনা বৈঠকত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল 10 বছৰীয়া কাৰ্যকালত অসমৰ উন্নয়ন তথা শান্তি প্ৰতিষ্ঠাৰ বাবে প্ৰধানমন্ত্ৰী মোদীক ধন্যবাদ সদনত বিদেশ মন্ত্ৰী এছ জয়শংকৰ তেওঁ বাংলাদেশৰ পৰিস্থিতি সন্দৰ্ভত বিবৃতি দিলে উভয় সদনতে বিবৃতি দিলে বিদেশ মন্ত্ৰীগৰাকী সদনত কলে ঢাকা কৰ্তৃপক্ষৰ অনুৰোধক শ্বেখ হাসিনাক আমি সাময়িকভাৱে আশ্ৰয় দিছিলো আমি ঢাকা কৰ্তৃপক্ষৰ সৈতে 24 ঘণ্টাই যোগাযোগত থকাৰ কথাও কলে বিদেশ মন্ত্ৰীগৰাকীয়ে বাংলাদেশৰ বৃহৎ গণ অভ্যুত্থানৰ পিছতে প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ বাসগৃহত সেনাৰ অভিযান আৰু সোমবাৰে নিশাৰ ভাগত সেনাই চমজি লয় শ্বেখ হাসিনাৰ বাসভৱন সেনাৰ অভিযানত গণভৱনৰ পৰা উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ আমেৰিকান ডলাৰ বাংলাদেশ সেনাৰ দলে আধা পুৰা অৱস্থাত উদ্ধাৰ কৰিলে কেইবাহাজাৰ আমেৰিকান ডলাৰ সন্দেহ কৰা হৈছে অবৈধভাৱে শ্বেখ হাসিনাই মজুত কৰি ৰাখিছিলে ডলাৰখিনি সমান্তৰালকৈ বৃহৎ পৰিমাণৰ বাংলাদেশী মুদ্ৰা টকাও উদ্ধাৰ কৰিছে গণভৱনৰ পৰা দেশ এৰাৰ পূৰ্বে জ্বলাই থৈ গৈছে বৃহৎ পৰিমাণৰ এই মুদ্ৰাখিনি বাংলাদেশত হোৱা গণ অভ্যুত্থানত সংখ্যালঘু হিন্দুসকলৰ ওপৰতো পৰিছে প্ৰভাৱ একাংশ উগ্ৰ প্ৰতিবাদকাৰী হিন্দু লোকৰ বাসগৃহত আক্ৰমণ কৰিছে বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপুৰ চিটাগং আদি ঠাইত থকা হিন্দু নাগৰিকক হিন্দু মন্দিৰত দুৰ্বৃত্তই দিনৰ ভাগতে আক্ৰমণ কৰিলে তাৰ পিছতে নিশাৰ ভাগত পহৰাৰ ব্যৱস্থা কৰিছে একাংশ স্থানীয় লোকে ঢাকেশ্বৰী হিন্দু মন্দিৰ ফৰিদপুৰত থকা ৰামকৃষ্ণ মিছন শিৱ মন্দিৰ ইস্কন মন্দিৰকে ধৰি কেইবাটাও হিন্দু মন্দিৰত নিশাৰ ভাগত পহৰা দিলে বাংলাদেশৰ ছাত্ৰ সমাজৰ একাংশ লোকে সোমবাৰে বিয়লিৰ পৰা নিশাৰ ভাগলৈকে কোনো ঠাই দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল একাংশ হিন্দু লোক বাংলাদেশৰ সেনাই হিন্দু তথা সংখ্যালঘু আন লোকসকলৰ সুৰক্ষাৰ বাবে মুকলি কৰিছে হেল্পলাইন নম্বৰ যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ মুখামুখি হলে পোনপটীয়াকৈ সেনাক জনাব পাৰিব সোমবাৰে বাংলাদেশৰ তদানীন্তন প্রধানমন্ত্রী শ্বেখ হাসিনাই পদত্যাগ কৰাৰ পিছতে সৃষ্টি হল এটা আনন্দমুখৰ পৰিৱেশৰ তাৰ মাজতে একাংশ বিক্ষোভকাৰীয়ে হিংসাত্মক কাৰ্যৰ আশ্ৰয় ললে বাংলাদেশৰ প্ৰাক্তন ক্ৰিকেট অধিনায়ক তথা আৱামী লীগৰ সাংসদ মাশরাফে মুর্তাজার বাসভবনত অগ্নিসংযোগ করে চলিত বর্ষত অনুষ্ঠিত বাংলাদেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্তন অধিনায়ক মাশরাফে মুর্তাজাই দ্বিতীয়বাৰৰ বাবে সাংসদ হিচাপে নিৰ্বাচিত হৈছিল আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ পিছতে 2018 চনত আৱামী লীগত যোগদান কৰিছিলে মুর্তাজাই পৰৱৰ্তী সময়ত 2 নম্বৰ নাৰাই লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল একেদৰে আৱামী লীগৰ কাৰ্যালয়সমূহতো প্ৰতিবাদকাৰী অগ্নিসংযোগ কৰিলে সোমবাৰে আৱামী লীগৰ ৰাষ্ট্ৰীয় সভাপতি সুভাষ চন্দ্ৰ বসুৰ ঘৰ ভাঙি তছনছ কৰিলে প্ৰতিবাদকাৰীয়ে প্ৰধানমন্ত্ৰী পদত্যাগ পলায়নে শ্বেখ হাসিনা চৰকাৰ পতন ঘটোৱাৰ পিছতে প্ৰধানমন্ত্ৰী প্ৰতিবাদকাৰী ক্ষান্ত হোৱা নাই শ্বেখ হাসিনাৰ দলৰ নেতাৰ ওপৰত আক্ৰমণ চলিছে আৱামী লীগৰ তথা নেতা নৰসিংহ পলা সংসদীয় সমষ্টিৰ সাংসদ আনোৱাৰুল আশ্ৰাফ খানৰ বাসগৃহত জুই লগাই দিলে প্ৰতিবাদকাৰীয়ে শ্বেখ হাসিনা পদত্যাগ কৰাৰ পিছতে জিলা কাৰাগাৰৰ পৰা পলাল 500 কয়দী চৰকাৰ বিৰোধী প্ৰতিবাদ সামৰি পৰাৰ লগে লগে সোমবাৰে বাংলাদেশৰ শ্বেৰপুৰ জিলা কাৰাগাৰৰ পৰা পলায়ন কৰিলে প্ৰায় 500 কয়দীয়ে শ্বেখ হাসিনাৰ পলায়নৰ পিছতে বাংলাদেশত গঠন হ'ব অন্তৱৰ্তীকালীন চৰকাৰ ইতিমধ্যে বাংলাদেশ ছাত্ৰলীগৰ নেতৃত্বত অন্তৱৰ্তীকালীন চৰকাৰৰ ৰূপৰেখা প্ৰস্তুত কৰিছে বাংলাদেশত অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে নোবেল বিজয়ী ডক্টৰ মহম্মদ ইউনুছৰ নাম প্ৰস্তাৱ কৰিছে আন্দোলনকাৰী ছাত্ৰ সংগঠনটোৱে আৰু বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়ক নাহিদ ইছলামে প্ৰকাশ কৰিছে এই কথা ডক্টৰ মহম্মদ ইউনুছৰ নেতৃত্বতে আগন্তুক অন্তৱৰ্তীকালীন চৰকাৰ গঠন কৰাৰ প্ৰস্তাৱত সন্মতি দিছে ডক্টৰ মহম্মদ ইউনুছে উল্লেখযোগ্য যে দেশখনৰ সেনাৰ চৰকাৰৰ দায়িত্ব লৈছে যদিও এতিয়ালৈকে বৈষম্য বিৰোধী আন্দোলনৰ নেতৃত্বই সেনাৰ চৰকাৰখনক কিন্তু সমৰ্থন কৰা নাই বাংলাদেশৰ গণ অভ্যুত্থানৰ আঁৰত পাকিস্তান পন্থী কট্টৰ ইছলামিষ্ট সংগঠন জড়িত থকাৰ সন্দেহ কৰা হৈছে দেশখনৰ চৰকাৰী চাকৰিত আসন সংৰক্ষণক লৈ আৰম্ভ হোৱা ছাত্ৰ আন্দোলনক উদগনি যোগাইছিল পাকিস্তান পন্থী কট্টৰ ইছলামিষ্ট সংগঠনে এই কথা সন্দেহ প্ৰকাশ কৰিছে দেশখনৰ একাংশ নেতাই বাংলাদেশত গণতান্ত্ৰিকভাৱে আৰম্ভ হোৱা আন্দোলনটো পৰৱৰ্তী সময়ত হিংস্ৰ হৈ পৰিছিল বাংলাদেশৰ কট্টৰপন্থী ইছলামিক সংগঠন জামাতি ইছলামীৰ সমৰ্থন থকাৰ দাবী কৰিছে
পাকিস্তানৰ বাংলাদেশ স্থিত উচ্চায়ুক্ত কাৰ্যালয়ৰ সৈতেও জামাতে ইছলামীৰ ছাত্ৰ সংগঠনৰ যোগাযোগ থকাৰ অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগ উত্থাপন কৰিছিল শেখ হাসিনাই। বাংলাদেশৰ বৰ্তমানৰ পৰিস্থিতিৰ সৈতে পাকিস্তানৰো হাত থকাৰ সন্দেহ কৰা হৈছে কিয়নো বাংলাদেশৰ প্ৰধান বিৰোধী দল বাংলাদেশ নেচনেলিষ্ট পাৰ্টিৰ সৈতে জামাতে ইছলামী গোটৰ সৈতে কেইবাটাও কট্টৰপন্থী সংগঠনৰ সম্পৰ্ক আছে যাৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ আন্দোলনত আৱামী লীগৰ বিৰুদ্ধে উদগনি যোগোৱাৰ সন্দেহ কৰা হৈছে। বাংলাদেশ ভ্ৰমণ বাতিল কৰিবলৈ আহ্বান কৰিছে মার্কিন কর্তৃপক্ষই। নিজৰ নাগৰিকক আমেৰিকাৰ চৰকাৰে দেশখনৰ নাগৰিকক সম্প্ৰতি বাংলাদেশত চলি থকা হিংসাত্মক ঘটনাৰ পৰিপ্ৰেক্ষিতত বাংলাদেশলৈ নাযাবলৈ আহ্বান জনাইছে। ত্ৰিপুৰাৰ ভাৰত বাংলাদেশ সীমান্তত বিএছএফৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। শেহতীয়াকৈ বাংলাদেশত চলি থকা হিংসা জৰ্জৰ পৰিস্থিতিৰ বাবে সম্পূৰ্ণৰূপে চিল কৰি দিয়া হৈছে ভাৰত বাংলাদেশ সীমান্ত। ছবছৰ কাৰাবন্দী হৈ থকাৰ পিছত অৱশেষত মুকলি আকাশৰ তললৈ আহিল খালেদা জিয়া। বিগত 17 বছৰ ধৰি কেইবাটাও দুৰ্নীতি গোচৰত অভিযুক্ত হৈ কাৰাবন্দী হৈ আছিল বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী খালেদা জিয়া। মণিপুৰৰ জিৰিবামত ভয়ংকৰ ভূমিস্খলন হৈছে। পাহাৰৰ মাটি খহি প্ৰাণ হেৰুৱাইছে এটি কন্যা শিশুৱে। ভূমিস্খলনত গুৰুতৰভাৱে আহত হৈছে আন এটি শিশু। নেৰানেপেৰা বৰষুণৰ ফলতে পাহাৰৰ মাটি খহিছে। আহত 7 বছৰীয়া কন্যা শিশুটিক শিলচৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে। বৰপেটাৰ চাউলখোৱা নৈত উদ্ধাৰ কৰা হৈছে যুৱক এজনৰ মৃতদেহ। পানীত উপঙি থকা অৱস্থাত বৰপেটা আৰক্ষীয়ে উদ্ধাৰ কৰিলে মৃতদেহটো। মৃত যুৱকজন বৰপেটাৰ দেউৰীকুচিৰ ৰাহুল হুছেইন বুলি চিনাক্ত কৰা হৈছে। মৃতদেহৰ লগত ড্ৰাগছৰ কণ্টেইনাৰসহ চিৰেঞ্জ উদ্ধাৰ আৰক্ষীয়ে কৰিছে। মৃত যুৱকজন ড্ৰাগছ আসক্ত আছিল বুলি সন্দেহ কৰা হৈছে। মৰিগাঁৱৰ মৰাবাৰীৰ অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে মৰিগাঁও জিলা ঔষধ পৰিদৰ্শকে অভিযান চলালে। জিলাখনৰ গৰুকুটি, লালিৰঘাট আৰু মৈৰাবাৰীৰ 7খনকৈ ফাৰ্মাচীত অভিযান চলিল। অভিযানৰ সময়ছোৱাত 7খনৰ ভিতৰত 2খন ফাৰ্মাচীৰ কোনো নথি পত্ৰ নাই বুলি পোহৰলৈ আহিছে। ইফালে অভিযানৰ পূৰ্বে মৈৰাবাৰীৰ বহু ফাৰ্মাচী বন্ধ কৰি পলান কৰিলে ফাৰ্মাচীৰ মালিকে। বিআইডিএফৰ কেন্দ্ৰীয় তদৰ্থ কমিটি গঠন কৰা হৈছে। সভাপতি বদৰুদ্দিন আজমলে গঠন কৰিলে 44 জনীয়া তদৰ্থ কমিটিৰ। তদৰ্থ কমিটিৰ কাৰ্যকৰী সভাপতি ডাঃ আদিত্য লাংথাছা, সিৰাজুদ্দিন আজমল আৰু আব্দুল ছালেহ নিজামুদ্দিন 17 আগষ্টত অনুষ্ঠিত হ'ব নৱগঠিত তদৰ্থ কমিটিৰ প্ৰথমখনি বৈঠক। ডিফুৰ আমোলাপট্টিত আৰক্ষীৰ গুলীচালনা। প্ৰতিবাদকাৰীক বাধা দিবলৈ আৰক্ষীৰ গুলীচালনা, লাঠি চালনাৰ লগতে গুলীচালনা। ডিফুত উত্তেজনা। উচ্ছেদৰ দাবীৰে দল সংগঠনে উলিয়াইছিল প্ৰতিবাদী সমদল। কাৰ্বি আংলঙৰ পি জি আৰ ভি জি আৰ ভূমিত উচ্ছেদৰ দাবী প্ৰতিবাদকাৰী। সোমবাৰে বিয়লিৰে পৰা দুপৰ নিশালৈকে অভাৱনীয় পৰিৱেশৰ সন্মুখীন হ'ল গুৱাহাটী মহানগৰবাসী। বিয়লি 3মান বজাত হোৱা প্ৰায় বৰষুণৰ পিছত 1.5-2 ঘণ্টা ধৰি সেই বৰষুণৰ পিছতে পানীৰ মাজত আবদ্ধ হৈ থাকিল 7-8 ঘণ্টা 12 ঘণ্টালৈকে। একাংশ লোক ভয়ংকৰ কৃত্ৰিম বানপানীত দুপৰ নিশালৈকে মহানগৰীত সৃষ্টি হৈ থাকিল তীব্ৰ যানজঁটৰ। 11-12 ঘণ্টা পৰ্যন্ত ৰাজপথতে আবদ্ধ হৈ থাকিবলগীয়া হ'ল হাজাৰ হাজাৰ বাহন। বিয়লিৰ ভাগত অহা এজাক বৰষুণত স্থবিৰ হৈ গ'ল গুৱাহাটীৰ স্মাৰ্ট স্বৰূপ স্মাৰ্ট মহানগৰ। আনহাতে মঙলবাৰেও মহানগৰীৰ বহু অঞ্চলত কমা নাই কৃত্ৰিম বান। ৰুক্মিণীগাঁও, হাতীগাঁও, মেলতলা, পাঞ্জাবাৰী আদি অঞ্চলত এতিয়াও আছে একঁকাল পৰ্যন্ত পানী। ৰুক্মিণীগাঁৱত প্ৰতিবাদত নামিল বানাক্ৰান্ত। পানীৰ মাজত ৰাজপথৰ প্ৰতিবাদত নামিল একাংশ লোক। কৃত্ৰিম বানপানী ৰোধ কৰিব নোৱাৰা চৰকাৰ প্ৰশাসনক তীব্ৰ কটাক্ষ কৰিছে। হাতে হাতে বেনাৰ পোষ্টাৰ লৈ প্ৰতিবাদ কৰিলে ৰুক্মিণীগাঁওবাসীয়ে। কৃত্ৰিম বানৰ বাবে ৰুক্মিণীগাঁও 2 ঘণ্টা ধৰি পানীতে আবদ্ধ হৈ থাকিবলগীয়া হ'ল। আনকি গৰ্ভৱতী মহিলা সাংবাদিকৰ তৎপৰতাত ৰাবাৰ বোটত হাস্পতাললৈ প্ৰেৰণ কৰা হ'ল মহিলাগৰাকী। গোটেইজিত লোকে ৰুক্মিণীগাঁৱৰ পৰা খেদি পঠিয়ালে ছুপাৰ চাক। কৃত্ৰিম বানত আবদ্ধ ৰুক্মিণীগাঁৱত সাহায্য বিতৰণ কৰা হৈছে। মঙলবাৰে পুৱা বানত আবদ্ধ আৱাসিক লোকসকলৰ মাজত উদ্ধাৰকাৰী বাহিনীয়ে ৰাবাৰ বোটেৰে বিস্কুট আৰু খোৱা পানী বিতৰণ কৰিলে। গুৱাহাটীৰ কৃত্ৰিম বান সন্দৰ্ভত মন্ত্ৰী অশোক সিংহালৰ মন্তব্যৰ তীব্ৰ প্ৰতিক্ৰিয়া ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ। অশোক সিংহালক এজন বেপাৰী আখ্যা দি তীব্ৰ সমালোচনা কৰিছে অখিল গগৈয়ে। গুৱাহাটীৰ উন্নয়নৰ বাবে অশোক সিংহালক আঁতৰাই অসমক বুজি পোৱা মানুহ দিব লাগে বুলি মন্তব্য কৰিছে অখিল গগৈয়ে। গুৱাহাটীৰ উজান বজাৰৰ কৃত্ৰিম বানক লৈ আচুৰ প্ৰতিবাদ। হাঙিত অশোক সিংহালৰ প্ৰতিকৃতি মৃতদেহ প্ৰতীকী মৃতদেহ লৈ প্ৰতিবাদ সাব্যস্ত কৰিলে আচুৱে। শীঘ্ৰে গুৱাহাটী উন্নয়ন বিভাগৰ পদৰ পৰা অশোক সিংহালক পদত্যাগৰ দাবী তুলিছে আছুৱে। গুৱাহাটীৰ বান পৰিস্থিতি ৰোধ কৰিব নোৱাৰা চৰকাৰক সমালোচনা কৰিছে প্ৰতিবাদকাৰীয়ে। এজাক বৰষুণতে ডুব গ'ল হাতগাঁও আৰক্ষী থানাখন। সোমবাৰে বিয়লিৰ ভাগত অহা বৰষুণজাকে বুৰাই পেলালে হাতগাঁও থানা। চৌহদ আংকি থানালৈ অহা নাই পথটো একাঁঠু পৰ্যন্ত পানীত বুৰ গৈ থাকিল। ফলত থানাখনৰ স্বাভাৱিক কাম কাজ স্থবিৰ হৈ পৰে। গুৱাহাটীৰ কৃত্ৰিম বানৰ বাবে মেঘালয়ক দোষাৰোপ কৰিছে গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংহালে। কৃত্ৰিম বানত গুৱাহাটীবাসী ককবকাই থকা সময়ত নিজৰ সমষ্টিত ভৱন উদ্বোধন কৰাত ব্যস্ত অশোক সিংহাল। গুৱাহাটীৰ কৃত্ৰিম বানক লৈ বিধায়ক অখিল গগৈয়ে প্ৰতিক্ৰিয়া দিছে। গুৱাহাটীত যি কৃত্ৰিম বান হৈছে অসমৰ ইতিহাসত সৰ্ববৃহৎ কৃত্ৰিম বানপানী। এইবাৰ কৃত্ৰিম বানপানীৰ ক্ষেত্ৰত বিশ্ব ৰেকৰ্ড কৰিছে। কৃত্ৰিম বানে মুখ্যমন্ত্ৰীৰ নাম বিশ্বত খোদিত কৰিলে বুলি কটাক্ষ কৰিছে অখিল গগৈয়ে।
লোকবাৰ মজিয়া গুৱাহাটী কৃত্ৰিম বানপানী প্ৰসংগ মঙলবাৰে সংসদৰ মজিয়াত গুৱাহাটী কৃত্ৰিম বানপানী প্ৰসংগ উত্থাপন কৰিলে সাংসদ গৌৰৱ গগৈয়ে প্ৰশ্নোত্তৰ কালত লোকসভাত কৃত্ৰিম বানৰ প্ৰসংগ উত্থাপন কৰিলে সাংসদগৰাকীয়ে মহানগৰীৰ কৃত্ৰিম বান উদ্ধক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৃত্ৰিম বান উদ্ধত ব্যৰ্থ হোৱা উন্নয়ন দপ্তৰৰ নগৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংহালৰ পদত্যাগৰ দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মাষ্টাৰ প্লেনৰ অভাৱৰ বাবে মহানগৰীত বাৰে বাৰে কৃত্ৰিম বানপানীৰ সমস্যাৰ সৃষ্টি হৈছে শেহতীয়া কৃত্ৰিম বানৰ সমস্যা সন্দৰ্ভত তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই কৰিছে মন্তব্য বান নিয়ন্ত্ৰণত ব্যৰ্থ হোৱাৰ বাবে চৰকাৰক কৰিছে তীব্ৰ সমালোচনা আনহাতে মহানগৰীৰ কৃত্ৰিম বান সমস্যা সমাধানত ব্যৰ্থ হোৱাৰ বাবে নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহালৰ পদত্যাগৰ দাবী কৰিছে লুণজ্যোতি গগৈয়ে বান ৰোধত ব্যৰ্থ সিংহালে কেৱল পানীৰ ৰং চাওঁতেই ব্যস্ত থাকে বুলি কটাক্ষ কৰিছে গগৈয়ে অলিম্পিকৰ ফ্ৰী ষ্টাইল মল্লযুঁজৰ ছেমি ফাইনেলত প্ৰৱেশ ভাৰতৰ বিনেশ ফোগটৰ ইউক্ৰেইনৰ অক্সানা লিভাছক 7-5 পৰাস্ত কৰিলে ফোগটে প্ৰথমে বৰ্তমানৰ অলিম্পিক চেম্পিয়ন জাপানৰ ইউ সুজাকিক পৰাস্ত কৰি প্ৰৱেশ কৰিছে কোৱাৰ্টাৰ ফাইনেলত একেদিনাই ইউক্ৰেইনৰ অক্সানা লিভাছক পৰাস্ত কৰি প্ৰৱেশ কৰিলে ছেমি ফাইনেলত পেৰিছ অলিম্পিকত অভিলেখ গঢ়ি ফাইনেলত ভাৰতৰ গোল্ডেন বয় নীৰজ চোপ্ৰা পুৰুষৰ জাভলিন থ্ৰ'ৰ গ্ৰুপ বিত 89.34 মিটাৰ দলিয়াই ফাইনেলত প্ৰৱেশ কৰিছে নীৰজ চোপ্ৰাই টকিঅ' অলিম্পিকৰ জাভলিনত সোণৰ পদক বুটলিছে নীৰজে পেৰিছ অলিম্পিকত ইতিহাস ৰচিবলৈ সাজু হৈছে ভাৰতীয় হকী দল আজি জাৰ্মানীৰ বিৰুদ্ধে ভাৰতে খেলিব ছেমি ফাইনেল মেচ ভাৰতীয় সময় অনুসৰি নিশা 10:30 বজাৰ পৰা হ'ব খেলখন জাৰ্মানীৰ বিৰুদ্ধে যুঁজ টীম ইণ্ডিয়াৰ ছেমি জয় হ'লে ভাৰতৰ পদক নিশ্চিত বাংলাদেশৰ পৰিস্থিতিক লৈ ভাৰত চৰকাৰৰ বৈঠক বহিছে মঙলবাৰে অনুষ্ঠিত হ'ব বৈঠকত উপস্থিত থাকে বিদেশ মন্ত্ৰী এছ জয়শংকৰ গৃহমন্ত্ৰী অমিত শ্বাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু বিৰোধী দলপতি ৰাহুল গান্ধী উপস্থিত থাকে বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ আলোকপাত কৰা হয় মঙলবাৰে অনুষ্ঠিত সৰ্বদলীয় বৈঠকত বিদেশ মন্ত্ৰী এছ জয়শংকৰে প্ৰকাশ কৰা অনুসৰি বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা সহায়ৰ আশ্বাস দিছে ভাৰত চৰকাৰে শ্বেখ হাছিনা ভৱিষ্যতৰ কৰ্মপন্থা নিৰ্ধাৰণ কৰাৰ বাবেও ভাৰতে আহ্বান জনাইছে শ্বেখ হাছিনা বাংলাদেশত থকা প্ৰায় 10,000ৰো অধিক ভাৰতীয় ছাত্ৰৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ আহ্বান কৰিছে ভাৰতে বাংলাদেশৰ সেনাকে আহ্বান জনাইছে ভাৰত চৰকাৰে মহানগৰীৰ ৰূপিণী গাঁওস্থিত মনীষা হাই নামৰ ফ্লেটত চি এম ভিজিলেন্সৰ অভিযান চলিল মঙলবাৰে বিতৰ্কিত চিকিৎসক মৃদুপৱনাথৰ ঘৰত অভিযান চলিল মৃদুপৱনৰ বাসগৃহত উদ্ধাৰ কৰা হৈছে 8,50,000 টকাৰ লগতে আপত্তিজনক বহু নথি পত্ৰ আয়বহিৰ্ভূত সম্পত্তিৰ গোচৰত চলিল এই অভিযান বিটিচিৰ আমাৰ কাৰ্যকৰ্তাসকলে আজিৰ পৰা সংগঠনৰ বাবে আৰম্ভ কৰক কেৱল পঞ্চায়তে নহয় 2025 বৰ্ষত হ'বলগীয়া বিটিআৰ নিৰ্বাচনতো অকলে নিৰ্বাচন যুঁজাৰ মন মেলিছে শাসকীয় বিজেপিয়ে যোৱাবাৰৰ দৰে এইবাৰো পৰিষদীয় নিৰ্বাচন অকলেই খেলিব দলটোৱে বিটিচিত যোৱাবাৰো আমি নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিছিলো একে সময়তে অসম গণ পৰিষদৰ সভাপতি অতুল বৰাৰো সদম্ভ ঘোষণা পঞ্চায়ত নিৰ্বাচনত অকলেই যুঁজিব অগপয় কিয়নো পূৰ্বৰ পঞ্চায়ত নিৰ্বাচনতো অগপয় অকলেই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল তাৰ বিপৰীতে বিটিআৰৰ পৰিষদীয় নিৰ্বাচনত ইউ পি পি এলক সমৰ্থন দিয়াৰ ইংগিত অতুল বৰাৰ আমিতো অকলে খেলিবলৈ সাজুৱেই তাৰ কাৰণে যি প্ৰস্তুতি চলাব লাগে আমি ইতিমধ্যে আমি প্ৰস্তুতি চলাই আছো গতিকে এইটো বেলেগ কথা ইয়াত নাই যোৱাবাৰ মিত্ৰতাত থাকোঁতেও আমি অকলে খেলিছোঁ চাওক ইউ পি পি এলৰ লগততো আমি আছোৱেই ইয়াত আমাৰ বেলেগ কথাটো নাই সভাপতিৰ সুৰত সুৰ মিলাই জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ স্পষ্ট কথা মিত্ৰতা ভংগ হোৱা নাই যদিও অকলে পঞ্চায়ত নিৰ্বাচন খেলিবলৈ সাজু অগপ বিজেপিৰ মিত্ৰজোঁটত চলা খাম খেয়ালিক লৈ কটাক্ষ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ বিজেপি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক ৰকিবুল হুদাৰ জামিনৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব অধিবক্তা আজি পুনৰ আদালতত হাজিৰ কৰোৱা হৈছিল তেল চুৰিত অভিযুক্ত বিধায়ক পুত্ৰ নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাক
ঢকুখানা হাপতিয়ার নৃশংস হত্যাকাণ্ডৰ তদন্ত আছে অব্যাহত। সোমবাৰে নিশা সুনীল গগৈৰ ঘৰত চি আই ডি আৰু ফৰেনচিকৰ বিশেষজ্ঞৰ দলে পুনৰ অভিযান চলালে। তদন্তকাৰী দলে তন্ন তন্নকৈ পৰীক্ষা নিৰীক্ষা কৰিলে বিভিন্ন আচবাব আৰু কাপোৰ কানি ইত্যাদি। মঙলবাৰে পুনৰ ঢকুখানা থানাত সুনীল গগৈৰ পুত্ৰ ভতিজা আৰু জেঠেৰিয়েকক সোধা পোছা কৰিলে চি আই ডিয়ে। একজনৰ নিশাৰ পৰা নিৰুদ্দেশ হৈ থকা সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই এতিয়াও। আৰক্ষীয়ে এতিয়াও উদ্ধাৰ হোৱা নাই জাহাংগীৰৰ চিহ্ন মুণ্ড। সোণাৰীৰ হাপেঘাটিৰ কানুবাৰীত অঘটন। নিজৰ ছাৰ্ভিছ ৰাইফেলেৰে গুলী আত্মহননৰ পথ বাছি ললে অসম আৰক্ষী বেটেলিয়নৰ পুলিন চন্দ্ৰ দাসে। অসম অৰুণাচল আৰু নাগালেণ্ড সীমান্তৰ কানুবাৰী বাগিচাত বেটেলিয়ন কেম্পত কৰ্মৰত আছিল পুলিন চন্দ্ৰ দাস। মঙলবাৰে পুৱতি নিশা আত্মহত্যা কৰে অসম আৰক্ষীৰ বেটেলিয়ন জোৱানগৰাকীয়ে। ঢেকিয়াজুলিৰ মাজবাট গাঁৱত লজ্জাজনক ঘটনা। বৰ দেউতাকে বাৰ বছৰীয়া ভতিজীক চলালে যৌন নিৰ্যাতন। লম্পত বৰ দেউতা গণেশ টিমচিনাই ভায়েক আৰু ভাই বোৱাৰীয়েকক কৰ্মসূত্ৰে বাহিৰত থকাৰ সময়ছোৱাতে এই জঘন্য কাণ্ড সংঘটিত কৰে। ঘটনা সন্দৰ্ভত ঢেকিয়াজুলি থানাত গোচৰ দিয়া হৈছে। বৰ্তমান পলাতক হৈ আছে মূল অভিযুক্ত। অপহৰণকাৰী কবলৰ পৰা পশ্চিমবংগৰ তিনিজন লোকক উদ্ধাৰ কৰা হৈছে। অৰুণাচলৰ দুৰ্গম স্থানত অসম আৰক্ষী আৰু অৰুণাচল আৰক্ষীয়ে চলোৱা যুটীয়া অভিযানত অপহৰণকাৰী কবলৰ পৰা সুকলমে উদ্ধাৰ কৰিছে লোককেইজনক। আঠদিন পূৰ্বে পশ্চিমবংগৰ জগতবল্লভপুৰ আৰক্ষী থানাৰ অন্তৰ্গত তিনিজন লোক প্ৰলোভন দি মাতি নিছিল অপহৰণকাৰীয়ে। পিছত তিনিজনকে কৌশলেৰে অজ্ঞাত স্থানত বন্দী কৰি ৰাখিছিল। ইয়াৰ পিছতে অপহৰণকাৰীয়ে অপহৃত লোককেইজনৰ ঘৰত মুক্তিপণৰ বাবদ দাবী কৰিছিল টকা। পিছত ভুক্তভোগী পৰিয়ালৰ লোকে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙক সমগ্ৰ অপহৰণকাণ্ডৰ বিষয়ে অৱগত কৰিলে। লগে লগে অপহৰণকাৰীৰ বিৰুদ্ধে এক ৰণকৌশল প্ৰস্তুত কৰি অৰুণাচলৰ দুৰ্গম স্থানৰ পৰা অপহৃত লোককেইজনক অসম আৰক্ষীয়ে অৰুণাচল আৰক্ষীৰ সহায়ত সুকলমে উদ্ধাৰ কৰে। নগাঁৱত এতিয়া মাৰ যোৱা নাই স্প্ৰে গেঙৰ সন্ত্ৰাস। এইবাৰ স্প্ৰে গেঙৰ টাৰ্গেট হৈছে ই ৰিক্সা চালক। জুৰিয়াত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। ই ৰিক্সা ভাড়ালৈ নি চালকক স্প্ৰে মাৰি ই ৰিক্সাসহ ধন লৈ উঠা হ'ল দুৰ্বৃত্ত। বিক্ৰামুল হক নামৰ লোকজনৰ ৰিক্সাখন জুৰিয়াৰ পৰা নগাঁৱলৈ ভাড়ালৈ নিছিল তিনিজনকৈ লোকে। পিছত নিশা ই ৰিক্সাখনৰ পৰা বিক্ৰামুল হকক স্প্ৰে মাৰি অচেতন কৰি পেলাই নগদ ধনসহ ই ৰিক্সাখন লৈ উঠা হ'ল দুৰ্বৃত্তৰ দলটো। মঙলবাৰে পুৱা পৰিয়ালৰ লোকে ইক্ৰামুলক জুৰিয়াৰ আলি টাঙনিৰ পৰা অচেতন অৱস্থাত উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱাই ঘটনা সংক্ৰান্তত ভুক্তভোগীগৰাকীয়ে জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীয়ে স্প্ৰে গেংটোক আটক কৰিবলৈ এতিয়া সক্ষম হোৱা নাই। মিজোৰামৰ চিয়াহাত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে। আছাম ৰাইফলছৰ অভিযানত উদ্ধাৰ কৰা হৈছে 50 লাখ টকাৰ গাঞ্জা আৰু হেৰইন উদ্ধাৰ কৰা হৈছে। জব্দকৃত হেৰইনখিনিৰ মূল্য 1.83 কোটি টকা। এই ঘটনাত চিয়াহাৰ নিউ কলনীৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। নগাঁৱৰ নিচামুক্তি কেন্দ্ৰৰ এজন যুৱকৰ মৃত্যুক লৈ আকৌ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল। হুজগাৰ ডিপু বৰা নামৰ এজন যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ মৃত যুৱকজনৰ নাম ডিপু বৰা। ধিং গেটৰ গুলজাৰ নামৰ এজন যুৱকে চৰম অনিয়মেৰে চলাইছিল নিচামুক্তি কেন্দ্ৰটো। নিচামুক্তি কেন্দ্ৰৰ পৰিচালনাৰ দায়িত্বত থকা মুছাৰাফ আলী আৰু নচিবুৰ হক নামৰ দুই যুৱকক ৰাইজে আটক কৰি চমজাই দিলে হয় বৰ গাঁও আৰক্ষীয়ে। সম্প্ৰতি বন্ধ কৰি দিয়া হৈছে ছ'চিয়েল ছাৰ্ভিছ লাইটা ফাউণ্ডেশ্যন নামৰ এই কেন্দ্ৰটো। জামুগুৰিহাটৰ পাতলত চুকত গাঁওখনত চিলনিচোৰে সন্ত্ৰাস চলাই আছে। দিন দুপৰতে মটৰচাইকেলত উঠি অহা দুই চিলনিচোৰে এগৰাকী যুৱতীৰ ডিঙিৰ পৰা থপি আনিলে সোণৰ চেইন। ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে জামুগুৰি থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰ পৰীক্ষাত মুকলিকৈ চলে নকল। মৰিগাঁও ঘনকান্ত বৰুৱা কলেজৰ পৰীক্ষা হলত শিক্ষকে নকল যোগান ধৰা এটা দৃশ্য বন্দী হ'ল চিচি কেমেৰাত। মৰিগাঁও ঘনকান্ত বৰুৱা কলেজৰ কৰ্তব্যত থকা সহকাৰী অধ্যাপক মুছাবিৰ হুছেইনে পৰীক্ষাৰ্থীক যোগান ধৰিছিলে নকল। আনকি পৰীক্ষাৰ নিৰীক্ষক অহাৰো খবৰ দিলে শিক্ষকে। এই সমগ্ৰ দৃশ্য বন্দী হৈ থাকিল কেমেৰাত। বিধায়ক নুৰুল হুদাই তৰা মানহানি গোচৰত নগাঁও জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ হ'ল দুলু আহমেদ। তেলচুৰীৰ সৈতে নুৰুল হুদাৰ পুত্ৰ নহয়, নুৰুল হুদাহে তেলচুৰীৰ সৈতে জড়িত বুলি অভিযোগ কৰিছিলে দুলু আহমেদে। ইফালে ধুবুৰীত 10 লাখ ভোটত জিকি লুণ্ঠনৰ লাইচেঞ্চ পোৱা বুলি ৰকিবুল হুছেইনৰ কটাক্ষ কৰিছিলে দুলু আহমেদে। জয়ী হৈ ধুবুৰীৰ চোৰাং কাঠ বেপাৰীৰ সৈতে ৰকিবুলে সম্পৰ্ক গঢ়িছে বুলি অভিযোগ আনিছে। লগতে আঞ্চলিক দলত থাকি সক্ৰিয় ৰাজনীতি কৰি যাব বুলি মন্তব্য কৰিছে দুলু আহমেদে। কংগ্ৰেছৰ সামাজিক মাধ্যমক শক্তিশালী কৰাৰ বিশেষ এটা পদক্ষেপ কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত জিলাসমূহৰ সামাজিক মাধ্যমৰ বিষয়ববীয়াসকলৰ সৈতে সভাপতি ভূপেন বৰাই বৈঠকত মিলিত হয়। বৈঠকত উপস্থিত থাকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও। অসম চৰকাৰে সদ্যঘোষিত ভূমি নীতিৰ বিৰুদ্ধে প্ৰতিক্ৰিয়াত সৰব হৈ পৰিছে সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ। এই নীতিয়ে খিলঞ্জীয়া মুছলমানক ভূমিহীন অস্তিত্বহীন কৰিব বুলি মন্তব্য কৰি ধৰ্মৰ ভিত্তিত নহয় খিলঞ্জীয়া অখিলঞ্জীয়াৰ ভিত্তিত ভূমি নীতি ল'বলৈ সিদ্ধান্ত ল'বলৈ আহ্বান কৰিছে সংগঠনটোৱে। অসমৰ বিভিন্ন ক্ষেত্ৰৰ প্ৰকল্প উন্নয়ন ৰূপায়ণত
কেন্দ্ৰীয় চৰকাৰৰ অনুমোদন আৰু শেহতীয়াকৈ দিল্লীত কেবিনেট মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈ কেইবাজনো কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ কৰি অসমৰ বাবে বিশেষ প্ৰকল্প ৰূপায়ণৰ প্ৰস্তাৱ দিয়াৰ পিছতে কেন্দ্ৰই জনাইছে অনুমোদন। দৰঙৰ দুনীত খাদ্য বিষক্ৰিয়াৰ এটা ঘটনা। বেজৰাৰ দীনবন্ধু নাথ নামৰ এজন লোকৰ গৃহ প্ৰৱেশৰ অনুষ্ঠানত মাহ প্ৰসাদ খাই অসুস্থ হৈ পৰিল 25জনতকৈ অধিক লোক। অসুস্থ লোকসকলক দুনী মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হ'ল। অসুস্থসকলৰ ভিতৰত আছে কেইবাটিও শিশু। কামৰূপ জিলাৰ বেজেৰাতো বুট মাহত বিষক্ৰিয়াৰ ঘটনা ঘটিছে। প্ৰায় অৰ্ধ শতাধিক লোক আক্ৰান্ত হৈছে। দীনবন্ধু নাথ নামৰ এজন লোকৰ ঘৰত আয়োজিত মাংগলিক অনুষ্ঠানত বুট মাহ খাই অসুস্থ হৈ পৰিছে লোককেইগৰাকী। আক্ৰান্তসকলৰ ভিতৰত 5জনৰ অৱস্থা সংকটজনক। কৃত্ৰিম বানত ডুব গ'ল ধেমাজিৰ টাউন এম ই স্কুলখন। এজাক বৰষুণ দিলে বিদ্যালয়খনৰ চৌহদত, শ্ৰেণীকোঠাত, মধ্যাহ্ন ভোজনৰ ৰান্ধনিগৃহ, শৌচাগাৰ ইত্যাদিত কৃত্ৰিম বানপানী হয়। কৃত্ৰিম বান ৰোধৰ বাবে বিদ্যালয় কৰ্তৃপক্ষৰ উদ্ঘাটন বিষয়া কৰ্তৃপক্ষক বহুবাৰ আবেদন নিবেদন কৰিছে, আজিলৈকে কিন্তু কোনো সুফল পোৱা নাই। তামাৰহাটত শ্ৰেণীকোঠা এৰি প্ৰতিবাদত বহিল হাতীধুৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। মহাবিদ্যালয়লৈ যোৱা পথছোৱা দীৰ্ঘদিন ধৰি জৰাজীৰ্ণ হৈ থকাৰ ফলত যাতায়াতৰ ক্ষেত্ৰত চৰণ দুৰ্ভোগ ভুগিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীসকলে। নলবাৰীৰ কুৱাকুচিৰ শিলপোটাবুৰীত নাৰ্ছিং কলেজ স্থাপনক লৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক ধন্যবাদ জ্ঞাপন কৰা হৈছে। মঙলবাৰে বৃহত্তৰ পূব নলবাৰীৰ ৰাইজৰ উদ্যোগত ৰাজ্য চৰকাৰৰ প্ৰস্তাৱিত সমৰ্থনত এক ধন্যবাদ সূচক সমদল উলিওৱা হয়। নুমলীগড় কাষৰীয়া কমাৰগাঁৱৰ বিদ্যুৎ উপসংমণ্ডলত টি এম পি কে, জীপাল শ্ৰমিক সংঘ আৰু স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচীয়ে এজন যুৱক বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱাক কেন্দ্ৰ কৰি ক্ষতিগ্ৰস্ত পৰিয়ালটোক উচিত ক্ষতিপূৰণ দিয়াৰ দাবীৰে সাব্যস্ত কৰিলে প্ৰতিবাদ। দিল্লীৰ পৰা গুৱাহাটী অহা বিমানত যান্ত্ৰিক বিজুতি ঘটিল। ইণ্ডিগ' 6E2289 নম্বৰৰ বিমানখন দিল্লীৰ পৰা লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ অভিমুখী আহি থকা অৱস্থাত যান্ত্ৰিক বিজুতি ঘটে। বৰঝাৰ বিমানবন্দৰত সুকলমে অৱতৰণ কৰে যদিও বিমানখন ৰানৱেৰ পৰা কিছু আঁতৰাই ৰখা হৈছিল। তামোলপুৰৰ ভূটান সীমান্তৰ এন কে দৰংগা জল জীৱন আঁচনিৰ বিশুদ্ধ খোৱা পানী বিচাৰি ৰাইজে প্ৰতিবাদ কৰিছে। পানী যোগানৰ নামত ঠিকাদাৰে ব্যাপক অনিয়ম কৰাৰ অভিযোগ। কেৱল পানীৰ টেংকিটো বহুৱাই পুৰণি পানী যোগান আঁচনিৰ পাইপেৰে ৰাইজক লেতেৰা ঘোলা পানী যোগান ধৰাৰ অভিযোগ উত্থাপন হৈছে। দৰঙৰ ওদালগুৰি জিলা সংযোগী ঘোৰাবাৰী নামখলা পকী পথে জলাকলা খুৱাইছে ৰাইজক। দীৰ্ঘদিনে জৰাজীৰ্ণ পথটো পুনৰ নিৰ্মাণ কৰিবলৈ ৰাইজে দাবী জনাই আহিছিল যদিও আজিলৈকে নাপালে কোনো ধৰণৰ সুফল। শীঘ্ৰে জৰাজীৰ্ণ পথটো পুনৰ নিৰ্মাণৰ দাবী এ জে ৱাই চি পি ওদালগুৰি জিলা সমিতি আৰু ৰাইজৰ দলৰ। বিটিআৰক ছুইজাৰলেণ্ডত পৰিণত কৰা হ'ব বুলি কৈ অহা বিটিআৰ প্ৰধান প্ৰমোদ বড়ো তীব্ৰ সমালোচনা দল সংগঠনৰ। অতি শীঘ্ৰে ওদালগুৰি জিলাৰ বিধ্বস্ত পথসমূহ পুনৰ নিৰ্মাণৰ দাবী তুলিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু ৰাইজৰ দলে। শিৱসাগৰৰ জয়সাগৰত 93 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া বৰ আলিৰ শিলান্যাস কৰিলে বিধায়ক অখিল গগৈ। অসম মালা আঁচনিৰ অধীনত দিশমুখ ফেৰীঘাটৰ পৰা নাজিৰা অ' এন জি চি তিনিআলিলৈকে নিৰ্মাণ হ'বলগীয়া এই পথছোৱা 18 মাহত সম্পূৰ্ণ হ'ব বুলি সদৰি কৰিলে অখিল গগৈ। ক্ষেত্ৰীৰ শংকৰ গগৈৰ বন্যহস্তীয়ে উপদ্ৰৱ কৰিছে। পাহাৰৰ পৰা নামি অহা এটা বন্যহস্তীয়ে বীৰু গোৱালা নামৰ লোকজনৰ ঘৰত উপদ্ৰৱ কৰিলে। সন্ত্ৰাস চলাই আনহাতে হাতীয়ে দুটি শিশুক আক্ৰমণ কৰিলে যদিও প্ৰথমটি প্ৰাণৰক্ষা পৰিছে। পৰিয়ালটোৰ গুৰুতৰভাৱে আহত দুই শিশুক চিকিৎসালয়ত বৰ্তমান ভৰ্তি কৰোৱা হৈছে। কলিয়াবৰ শিলঘাটৰ কেন্দুপাম গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ। সোমবাৰে নিশা কেন্দুপাম গাঁৱত চমৰা তাঁতি নামৰ লোকজনৰ ঘৰ ভাঙি বিস্তৰ ক্ষয়ক্ষতি কৰিলে বন্যহস্তীৰ দলে। আৰু এতিয়ালৈকে 4 বাৰকৈ চমৰা তাঁতিৰ বাসগৃহত উপদ্ৰৱ চলাইছে বনৰীয়া হাতীয়ে। চামগুৰিত বন্যহস্তীৰ উপদ্ৰৱ চলিছে। চামগুৰিৰ মাজৰ ৰাতিৰ সমীপৰ এখন বাহনী বিগত বহুদিন ধৰি অৱস্থান গ্ৰহণ কৰিছে। 5-6টাকৈ বন্যহস্তীয়ে খাদ্যৰ সন্ধানত বনৰীয়া হাতীৰ জাকে বাহনীখনৰ পৰা দিনৰ ভাগতো ওলাই আহিছে। অঞ্চলটোত মুক্ত বিচৰণ কৰিছে। সন্ত্ৰাসত শংকিত হৈ আছে গাঁওবাসী। কাজিৰঙা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত ৰূপ দেখুৱাইছো। কাজিৰঙাত হালধিবাৰী এলেকাত পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ। পথৰ দুৰৱস্থাৰ বাবে বহু দুৰ্ঘটনা সংঘটিত হৈছে পথছোৱাত। শীঘ্ৰে পথছোৱা মেৰামতিৰ ব্যৱস্থা কৰি বন্য জন্তু আৰু যাত্ৰীসকলৰ জীৱন নিশ্চিত কৰাৰ দাবী তুলিছে স্থানীয় লোকে। এজাক বৰষুণতে কৃত্ৰিম বানত ডুব গ'ল উত্তৰ গুৱাহাটী। কৃত্ৰিম বানত ডুব গ'ল উত্তৰ গুৱাহাটীৰ বহুকেইটা অঞ্চল। নৰা নৰ্দমা বিহীন নগৰত নিৰ্মমান দলঙে আনিছে আন এক প্ৰত্যাহ্বান। দলঙৰ বাবে নমাই থোৱা মাটিৰ বাবে যান জুৰি বন্ধ হৈ পৰিছে। সৃষ্টি হৈছে কৃত্ৰিম বানপানী। পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতীগুলি চাহ বাগিচাৰ 7 নম্বৰ লাইনত বসবাস কৰা এগৰাকী স্বামীহাৰা মহিলাৰ দুৰৱস্থা। চৰকাৰী গৃহৰ পৰা বঞ্চিত বিগত 20টা বছৰে দুটি সন্তানক লগত লৈ ভঙা জুপুৰিৰে বসবাস কৰি আহিছে এইগৰাকী মহিলাই। জল পৰিবহণৰ আধুনিকীকৰণ কেৱল আৰামৰ ক্ষেত্ৰতেই নহয়, যাত্ৰীৰ বিনোদনৰ ক্ষেত্ৰতো বিভাগটোৱে লৈছে বিশেষ কিছু ব্যৱস্থা। জাহাজত মিউজিক ছিষ্টেম আৰু টিভি সংলগ্ন কৰাৰ ছিষ্টেম। কিন্তু পৰিহাসজনকভাৱে জাহাজৰ ভিতৰত নাই খোৱা পানী, ফাৰ্ষ্ট এইড, চিকিৎসা, নাই শৌচাগাৰ, প্ৰস্ৰাৱগাৰৰ কোনো ধৰণৰ সুব্যৱস্থা। ডবকাত অমৃত বৃক্ষ আন্দোলন উপলক্ষে ডবকা চিকিৎসালয় চৌহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ। ডবকা পৌৰসভা আৰু নৰ্থ ইষ্ট ৰুৰেল ৱেলফেয়াৰ ছচাইটিৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হয়। বাক্সাৰ বাগানপাৰাত
ড্ৰাগন ফলৰ খেতিৰে স্বাৱলম্বিতা সুন্দৰ নিদৰ্শন দাঙি ধৰিছে। গৌৰৱৰ বৰুৱে 4 বিঘা মাটিত ড্ৰাগন ফল বেচি বছৰি উপাৰ্জন কৰিছে লক্ষাধিক টকা। কোম্বৰে আৰু ড্ৰাগন ফলৰ জৰিয়তে আপেল, বগৰী আৰু ডালিমৰ খেতি কৰিও বৰুৱে সুফল লাভ কৰিবলৈ সক্ষম হৈছে। কামৰূপ জিলা পূব বংশৰ আলাবৈ পাহাৰৰ দাঁতিৰ আলাবৈ ৰণ স্মৃতি দিৱস উদযাপন কৰা হৈছে। সোমবাৰে নিশা আলাবৈ ৰণ স্মৃতি সুৰক্ষা সমিতিয়ে ঐতিহাসিক আহোম আৰু মোগলৰ মাজত হোৱা আলাবৈ ৰণত প্ৰাণ ত্যাগ কৰা অসমীয়া সৈন্যৰ স্মৃতিত 10,000 বন্তি জ্বলাই দিৱস উদযাপন কৰিলে। নিজ প্ৰতিভাৰে উজ্বলিছে মেৰাপানীৰ 3 নম্বৰ তৰাণীৰ বলিন শইকীয়া। ভাওনাৰ সংলাপৰ পৰা আৰম্ভ কৰি দিহানাম, বিয়ানাম, পুৰুষ মহিলা উভয়ৰে কণ্ঠত গীত গাই সমাদৰ বুটলিবলৈ সক্ষম হৈছে। বলিন শইকীয়া ইতিমধ্যে ছ'চিয়েল মিডিয়াতো খুব জনপ্ৰিয় হৈ পৰিছে। ফিজিৰ সুভাত উপস্থিত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। সোমবাৰে নিশা ফিজিৰ সুভাত উপস্থিত হোৱা ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকী উষ্ম আদৰণি জনোৱা হয়। সুভাৰ বিমানবন্দৰত ফিজিৰ প্ৰধানমন্ত্ৰী চিটিভেনি ৰাবুকাই ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক পুষ্প আদৰণি জনালে। ছদিনীয়া ভ্ৰমণসূচীৰে 3খন দেশ ভ্ৰমণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। ফিজি ভ্ৰমণ সামৰি নিউজিলেণ্ড আৰু টিমৰ লেষ্টা দেশো ভ্ৰমণ কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। উত্তৰ প্ৰদেশৰ বাৰাণসীত হঠাৎ ভাগি পৰিল এটা আৱাসিক ঘৰ। ধ্বংসস্তূপত পৰিণত হোৱা আৱাসিক ঘৰটোৰ পৰা এগৰাকী মহিলাক মৃত অৱস্থাত উদ্ধাৰ কৰিলে, লগতে 8জনক আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে। চিকিৎসাধীন কৰোৱা হৈছে আহতসকলক। কাশী বিশ্বনাথ মন্দিৰ সমীপতে সংঘটিত হৈছে অঘটন। ভাৰতীয় প্ৰাক্তন ক্ৰিকেটাৰ বিনোদ কাম্বলীৰ অসুস্থতাৰ এটা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। মুম্বাইৰ ৰাজপথত হঠাৎ নিজৰ ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰি পথচাৰীৰ সহায় ল'বলৈ লগীয়া এটা অৱস্থা ভিডিঅ'টো খুব চৰ্চিত হৈছে। স্নায়ুৰোগত আক্ৰান্ত বিনোদ কাম্বলী। মহানগৰবাসীৰ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱাৰ সময়ত দেখাদেখি নাই কথাৰ ফুলজাৰি মৰা মৃগেন শৰণীয়াৰ। আনহাতে গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ ফুলজাৰি মৰা অশোক সিংহালৰ কোনো খবৰ নললে কালিৰ দিনটোত। এতিয়ালৈকে জনতাৰ দুৰ্দশাৰ বুজ ল'বলৈ ওলাই আহিবলৈ সাহস হোৱা নাই বহুজনৰ। জাপানীজ এনচেফেলাইটিছৰ পাছতে গহপুৰত ডেংগি ৰোগৰ প্ৰাদুৰ্ভাৱ। গহপুৰ মহকুমাৰ 5জনকৈ লোক আক্ৰান্ত ডেংগিত। আক্ৰান্তসকলৰ বিশেষকৈ যুৱক আৰু কিশোৰ আছে। 3জনৰ সামান্য অসুস্থতা হৈছে যদিও আন 2জন এতিয়াও চিকিৎসাধীন অৱস্থাত আছে। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ। এইটো মই